নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে আসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্রতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে ভাৰতবৰ্ষত নিষিদ্ধ হ'ল জনপ্ৰিয় গেমিং এপ পাবজি সহ 118টা চাইনিজ এপ। আকৌ এবাৰ চীনৰ বিৰুদ্ধে ভাৰত চৰকাৰৰ ডিজিটেল ষ্ট্ৰাইক। ভাৰতবৰ্ষত নিষিদ্ধ ঘোষণা জনপ্ৰিয় গেমিং এপ পাবজি সহ মুঠ 118টা চাইনিজ এপ। ভাৰত চৰকাৰৰ তথ্য আৰু প্ৰযুক্তি মন্ত্ৰালয়ৰ ফালৰ পৰা লোৱা হৈছে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইয়াৰ পূৰ্বে জনপ্ৰিয় টিকটক এপ নিষিদ্ধ কৰি ভাৰত চৰকাৰে দিছিল চমক। জনপ্ৰিয় গেমিং এপ পাবজিৰ লগতে ফেচ ইউ, শ্বেয়াৰ্ছ এপ, ফটো এডিটিং এপ কাটকাট, লুডো ৱৰ্ল্ড, ৰাইজ অৱ কিংডম, স্মাৰ্ট এপ লক, মেছেজ লক, ডেইলি স্পেচ, এইচ ডি কেমেৰা চেলফি, ফটো গেলাৰী এণ্ড এলবাম, মিউজিক প্লেয়াৰ, বেছ বষ্টাৰ, লাইভ মিটকা আদি কৰি সৰ্বমুঠ 118টা চাইনিজ এপ ভাৰতবৰ্ষত নিষিদ্ধ কৰা হৈছে। ইয়াৰ পূৰ্বেও ভাৰত চৰকাৰে প্ৰায় 106টা চাইনিজ এপ ভাৰতবৰ্ষত নিষিদ্ধ কৰিছিল। উল্লেখযোগ্য যে পাবজি বন্ধ কৰিবলৈ বহু সময়ত অভিভাৱকসকলে কেন্দ্ৰীয় চৰকাৰক দাবী জনাই আহিছিল। পাবজি খেলাক লৈ বহু যুৱক যুৱতীয়ে মাজে মাজে ভয়ংকৰ কাণ্ড সংঘটিত কৰাৰ উদাহৰণ আছে দেশত। ভাৰতবৰ্ষত পাবজিৰ আছে এখন বিশাল বজাৰ। অনলাইন পাবজি খেলৰ প্ৰতিযোগিতা অনুষ্ঠিত হয় দেশৰ বিভিন্ন প্ৰান্তত। টিকটকৰ পিছত পাবজি নিষিদ্ধ কৰি ভাৰতবৰ্ষ এতিয়া চীনক ভালকৈ একেকা দিলে বুলি মন্তব্য কৰিছে বহুতে। বন্ধুসকল, তাৰপিছত দুই নম্বৰ খবৰটিয়ে হৈছে 2021 চনত গাদীচ্যুত হ'ব বিজেপি। আঞ্চলিকতাবাদী দলৰ নেতৃত্বত হ'ব চৰকাৰ। 2021 চনত গাদীচ্যুত হ'ব বিজেপি। সংবাদমেল অনুষ্ঠিত কৰি এই দাবী উত্থাপন কৰিলে অসম সংগ্ৰামী মঞ্চই। অসম সংগ্ৰামী মঞ্চৰ কাৰ্যকৰী সভাপতি তথা বিশিষ্ট সাংবাদিক অজিত কুমাৰ ফুকনে সংবাদমেলত জনোৱা মতে 2021চনত অসমত আঞ্চলিকতাবাদী দলৰ নেতৃত্বত চৰকাৰ হ'ব। বুধবাৰৰ সংবাদমেলত ৰাজ্য চৰকাৰক কটু ভাষাৰে সমালোচনা কৰে অজিত কুমাৰ ফুকনে। ৰাজ্য চৰকাৰৰ চাকৰিৰ বাবে আবেদনৰ বয়স ঊৰ্ধসীমা বৃদ্ধি কৰিলে নে 4 বছৰ হ্ৰাস কৰিলে বুলি চৰকাৰক প্ৰশ্ন কৰে অসম সংগ্ৰামী মঞ্চই। ৰাজ্যৰ যুৱ প্ৰজন্মৰ ভৱিষ্যতৰ প্ৰতি ৰাজ্য চৰকাৰ সম্পূৰ্ণ উদাসীন বুলি সংবাদমেলত অভিযোগ কৰে মঞ্চৰ নেতৃত্বই। যিটো সময়ত অসমৰ লাখ লাখ শিক্ষিত যুৱক যুৱতীয়ে এটা চাকৰিৰ বাবে বছৰৰ পিছত বছৰ অতিক্ৰম কৰিবলগীয়া হৈছে, সেইটো সময়তে অসম চৰকাৰৰ 40টা বিভাগত 57,810টা পদ খালী হৈ আছে বুলি কয় অসম সংগ্ৰামী মঞ্চই। ৰাজ্য চৰকাৰৰ খালী হৈ থকা পদসমূহ পূৰণৰ বাবে দাবী জনালে অসম সংগ্ৰামী মঞ্চৰ কাৰ্যকৰী সভাপতি অজিত কুমাৰ ফুকনে। বুধবাৰৰ সংবাদমেলত অজিত কুমাৰ ফুকনৰ উপৰিও দলৰ উপসভাপতি বিমল প্ৰসাদ চৌধুৰী, সম্পাদক অমিতাভ বৰঠাকুৰ আৰু সাংগঠনিক সম্পাদক মাধৱানন্দ পাঠক উপস্থিত আছিল। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে ক্ষমতা দখলৰ চেষ্টা। ভগ্নী কিম জং ইয়ক হত্যা কৰিলে উত্তৰ কোৰিয়াৰ একনায়কত্ববাদী সাহস কিম জং উনে। এজন নিৰ্দয় একনায়কত্ববাদী উত্তৰ কোৰিয়াৰ সাহস কিম জং উন। ক্ষমতাৰ বাবে সকলো কৰিবলৈ প্ৰস্তুত একনায়কত্ববাদী সাহস কিম জং উনে। এই কিম জং উনৰ বিৰুদ্ধে অভিযোগ আছে যে ক্ষমতা লাভৰ পথ নিষ্কণ্টক কৰিবলৈ মালয়েছিয়াৰ বিমানবন্দৰত নিজ ভাতৃকক হত্যা কৰিছিল। এতিয়া কিম জং উনে নিজ ভগ্নী কিম জং ইয়ক হত্যা কৰিছে বুলি একাধিক আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত জল্পনা কল্পনা আৰম্ভ হৈছে। কিছুমান আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ মতে যোৱা 27 জুলাইৰ পৰা কিম জং উনৰ ভগ্নী কিম জং ইয়ক কোনেও প্ৰত্যক্ষ কৰা নাই। একাংশ আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ মতে কিম জং উনৰ অসুস্থতাৰ সুযোগত ক্ষমতা দখলৰ চেষ্টা কৰাৰ অভিযোগত নিজ ভগ্নীক হত্যা কৰা হৈছে। ইফালে কিছুদিন পূৰ্বে সংবাদ মাধ্যমত প্ৰকাশ পাইছিল যে কিম জং উনৰ অসুস্থতাৰ বাবে ভগ্নী কিম জং ইয়ক দেশখনৰ ছেকেণ্ড ইন কমাণ্ড হিচাপে নিযুক্ত কৰা হৈছিল। আন্তঃৰাষ্ট্ৰীয় কিছু বিশ্লেষকৰ মতে ক্ষমতা হস্তান্তৰ সংক্ৰান্তীয় কামৰ বাবে উনৰ ভগ্নী কিম জং ইয়ে সংবাদ মাধ্যমত প্ৰকাশ্য কাকো দেখা দিয়া নাই। উল্লেখযোগ্য যে ৰহস্যময় উত্তৰ কোৰিয়াৰ পৰিস্থিতি বিগত কিছুমাহ ধৰি আৰু অধিক ৰহস্যগণ হৈ পৰিছে। কিছুদিন পূৰ্বে উত্তৰ কোৰিয়াৰ সাহসগৰাকী ক্ষমাত আছে বুলি দাবী কৰিছিল দেশখনৰ চিৰপৰি ৰাষ্ট্ৰ দক্ষিণ কোৰিয়াই। কিন্তু ইয়াৰ পিছতে উত্তৰ কোৰিয়াৰ সাহসজনে সকলো জল্পনা কল্পনাৰ অন্ত পেলাই প্ৰকাশ্য ধৰা দিছিল বুলি সংবাদ মাধ্যমত প্ৰকাশ পাইছিল। ইফালে কিম জং উনৰ ভগ্নী 33 বছৰীয়া কিম উন ইয়ো বৰ্তমান আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত যথেষ্ট চৰ্চাৰ বিষয় হৈ উঠিছে। 2018 চনৰ পৰা কিম জং ইয়ে কেৱল দেশতে নহয় আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত নিজৰ সবল উপস্থিতিৰ উমান দিছিল। মাৰ্কিন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ সৈতে উত্তৰ কোৰিয়াৰ মিত্ৰতা স্থাপনত উনৰ ভগ্নী ইয়ৰ গুৰুত্বপূৰ্ণ ভূমিকা আছিল বুলি আন্তঃৰাষ্ট্ৰীয় ৰাজনীতি আৰু কূটনৈতিক মঞ্চত চৰ্চা হৈছিল। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে জ্বলিয়ে থাকিব নেকি বাঘজানৰ জুই। আঢ়ৈমাহ পিছত আহিব কানাডাৰ বিশেষজ্ঞৰ দল। অনিশ্চয়তাত বাঘজানৰ জুই নিৰ্বাপন। আগন্তুক 2-2.5 মাহলৈ জুই নিৰ্বাপনৰ নাই কোনো সম্ভাৱনা, কিয়নো 2.5 মাহ পিছত অসমলৈ আহিব জুই নিৰ্বাপনৰ বাবে কানাডাৰ এটা বিশেষজ্ঞৰ দল। অসম বিধানসভাৰ মজিয়াত এই মন্তব্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ। সেয়েহে কানাডাৰ বিশেষজ্ঞৰ দলটো ৰখা তেতিয়া ৰাজ্য চৰকাৰ প্ৰায় 100টা দিন সম্পন্নৰ দিশে বাঘজানৰ জুই। তাৰপিছতো আজি পৰ্যন্ত নিৰ্ভাৱিত নহ'ল তৈলখাদৰ জুই।
জুই নির্বাচনত ব্যর্থ নেকি রাজ্য সরকার? অসম বিধানসভার মজিয়াত এই প্রশ্ন বিধায়ক দুর্গা ভূমিজৰ। একে সময়তে বাঘজানৰ ঘটনাত ক্ষতিগ্রস্ত বহু পরিয়াল তথা লোকে আজিলৈ ক্ষতিপূরণ নোপোৱাৰ অভিযোগ। আনকি ঘটনাস্থলীত জুই নির্বাচনের বাবে সরকারক এড়ি দিয়া বহু পরিয়ালে ভূমির মূল্য নোপোৱাৰ অভিযোগ দুর্গা ভূমিজৰ। দুর্গা ভূমিজৰ এই অভিযোগের বিপরীতে মন্ত্রী চন্দ্রমোহন পাটোয়ারীর ঘোষণা, বাগদানত ঘর বাড়ি ভস্মীভূত হওয়া 20টা পরিয়ালক 20 লক্ষ টাকা প্রদান করা হয়েছে। ক্ষতিগ্রস্ত 1484টা পরিয়ালক 30,000 টাকা করে ক্ষতিপূরণ দিছে। কেবল এয়াই নহয়, জেলা উপায়ুক্ত তদন্ত করে পাওয়া তথ্যের ভিত্তিত 57টাতকৈ অধিক ক্ষতিগ্রস্ত পরিয়াল চিনাক্ত করা হয়েছে, যিকেইটা পরিয়ালক আকৌ 10 লাখ টাকা করে প্রদানের আশ্বাস দিয়া হয়েছে। একদরে তৈলখাদৰ পৰা 1.5 কিলোমিটাৰ আঁতৰত থকা 561টা পৰিয়ালক 2.5 লাখ টকাকৈ ক্ষতিপূৰণ দিয়াৰ প্ৰতিশ্ৰুতি মন্ত্ৰীগৰাকীৰ। এইপিনে কাৰ ভুলৰ বাবে বাগদানত সংঘটিত হৈছিল বিধ্বংসী অগ্নিকাণ্ড? এই সকলোবোৰ তদন্ত অব্যাহত ৰাখিছে চৰকাৰে। দোষী প্ৰমাণিত হলে উপযুক্ত শাস্তি প্ৰদান কৰিব বুলিও গুৰুত্বপূৰ্ণ মন্তব্য চন্দ্ৰমোহন পাটোৱাৰীৰ। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে, ৰাজনীতি কৰিবলৈ মন মিলিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। চিকিৎসালয়ৰ বিচনাৰ পৰাই চাইছে বিধানসভাৰ অধিৱেশন। কৰোনাত আক্ৰান্ত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। এটা বিশেষজ্ঞ চিকিৎসকৰ দলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক চিকিৎসা প্ৰদান কৰি আছে। সময়ে সময়ে খবৰ লৈ আছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চিকিৎসাধীন হৈ থকা অৱস্থাতে এতিয়া ৰাজনীতি কৰিবলৈ মন কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। চিকিৎসালয়ৰ বিচনাৰ পৰাই টিভিত চাইছে বিধানসভাৰ অধিৱেশন। ইফালে চিকিৎসকে জনোৱা মতে বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ আছে গগৈ। পুনৰ কৰা হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কৰোনা পৰীক্ষা, আৰু যদি নিগেটিভ আহে তেন্তে ঘৰলৈ যাব পাৰিব বৰ্ষীয়ান ৰাজনীতিবিদগৰাকী। এই কথা জনাইছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক ডাক্তৰ অভিজিত শৰ্মাই। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে, মোদীৰ শাসনত বৰবাদ হৈ গ'ল দেশ। এই মন্তব্য কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ। কংগ্ৰেছৰ প্ৰাক্তন ৰাষ্ট্ৰীয় অধ্যক্ষ তথা সাংসদ ৰাহুল গান্ধীয়ে পুনৰবাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। ৰাহুল গান্ধীয়ে চৰকাৰক সমালোচনা কৰি কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে দেশখনক বৰবাদ কৰাৰ লগতে ভুল নীতিৰ বাবে সকলো ক্ষেত্ৰতে দুৰ্বল হৈ গৈ আছে। বুধবাৰে এটা টুইট কৰি গান্ধীয়ে কয় যে আজি দেশ মোদীয়ে তৈয়াৰ কৰা ধ্বংসৰ কবলত। দেশৰ আজি GDP 13.9% হৈছে। 45 বছৰৰ ভিতৰত আজি সৰ্বাধিক নিবনুৱা, 12 কোটিয়ে চাকৰি হেৰুৱালে। ৰাহুল গান্ধীয়ে লগতে অভিযোগ কৰি কয় যে ৰাজ্য চৰকাৰসমূহে পাব লগা GST-ৰ বকেয়া এতিয়াও আদায় দিয়া নাই। অৰ্থনৈতিক দুৰৱস্থাৰ কথাৰে কেন্দ্ৰীয় চৰকাৰক সমালোচনা কৰাৰ লগতে ৰাহুলে কৰোনা সংক্ৰমণ প্ৰতিৰোধত ব্যৰ্থ হোৱাক লৈও সমালোচনা কৰে। ইয়াৰ উপৰি সীমাকেন্দ্ৰিক বিবাদ আৰু বহিৰাগত উগ্ৰপন্থীৰ আক্ৰমণৰ ফলত ভাৰতীয় সেনাই প্ৰাণ হেৰুৱাবলগীয়া হৈ থকা প্ৰসংগটো মোদী নেতৃত্বাধীন চৰকাৰক জগৰীয়া কৰে। বন্ধুসকল, তাৰপিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে, অযোধ্যাত নিৰ্মাণ হ'বলগীয়া মছজিদৰ নক্সা প্ৰস্তুত কৰিব দিল্লীৰ জামিয়া মিলিয়া ইছলামিয়াৰ অধ্যাপকে। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি অযোধ্যাত নিৰ্মাণ হ'বলগীয়া মছজিদৰ নক্সা প্ৰস্তুত কৰিব দিল্লীৰ জামিয়া মিলিয়া ইছলামিয়াৰ স্থাপত্যবিদ্যা বিভাগৰ মুৰব্বী অধ্যাপক প্ৰফেচাৰ এছাম আখতাৰে। বিশ্ববিদ্যালয়খনৰ জনসম্পৰ্কৰক্ষী বিষয়া আহমদ আজিমে সংবাদ মাধ্যমক এই কথা জানিবলৈ দিছে। উল্লেখযোগ্য যে মছজিদ নিৰ্মাণৰ কাৰণে ইণ্ডো ইছলামিক কালচাৰেল ফাউণ্ডেশ্যন নামৰ এটা নেক গঠন কৰা হৈছে। প্ৰফেচাৰ এছাম আখতাৰে দিল্লীৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক ইণ্ডিয়ান এক্সপ্ৰেছক জনোৱা মতে তেওঁ মছজিদৰ লগতে সমগ্ৰ পৰিসৰটো নক্সা প্ৰস্তুত কৰিব, আৰু এই নিৰ্মাণৰ মূল উদ্দেশ্য হ'ব ভাৰতীয় ধ্যান ধাৰণা আৰু ইছলামীয় সংস্কাৰৰ যোগেদি মানৱীয় মূল্যবোধ বজাই ৰাখি সমাজলৈ সেৱা আগবঢ়োৱা। পৰিসৰত এখন চিকিৎসালয় থাকিব পাৰে বুলিও কয় বিশ্ববিদ্যালয়ৰ অধ্যাপকগৰাকীয়ে। ইতিমধ্যে চুন্নী বৰ্ডে বাবৰি মছজিদৰ পৰিৱৰ্তে আন এক মছজিদ নিৰ্মাণ কৰিবলৈ অযোধ্যাৰ ধনীপুৰ গাঁৱত 5 একৰ মাটি লাভ কৰিছে। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে, SBI-ৰ ATM থকা গ্ৰাহকসকলৰ বাবে ভাল খবৰ। ATM-ত সুৰক্ষিত হ'ব গ্ৰাহকৰ ধন। দেশৰ সৰ্ববৃহৎ বেংকিং প্ৰতিষ্ঠান SBI-য়ে বেংকটোৰ গ্ৰাহকৰ ধন যাতে দুষ্টচক্ৰ জালিয়াতিৰে উলিয়াই নিব নোৱাৰে তাৰ বাবে গ্ৰহণ কৰিছে বিশেষ ব্যৱস্থা। সাধাৰণতে ATM-ৰ পৰা দুষ্টচক্ৰ জালিয়াতিৰে আনৰ ধন সৰকাই নিয়াৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। দুষ্টচক্ৰৰ এনে জালিয়াতি ৰোধ কৰাৰ বাবে SBI-য়ে ইয়াৰ ATM-সমূহৰ সৈতে সংযুক্ত কৰিছে এক বিশেষ ফিচাৰ। এতিয়াৰ পৰা SBI-ৰ কোনো গ্ৰাহকে ATM-ত বেলেঞ্চ পৰীক্ষা কৰিলে অথবা মিনি ষ্টেটমেণ্ট উলিয়ালেও লগে লগে সংশ্লিষ্ট গ্ৰাহকৰ মোবাইল ফোনলৈ এই বিষয়ত মেছেজ যাব। যদি কোনো গ্ৰাহকে বেলেঞ্চ পৰীক্ষা কৰা নাই বা মিনি ষ্টেটমেণ্টে ওলোৱা নাই তেন্তে মোবাইল ফোনত মেছেজ পোৱাৰ পিছত তেনে গ্ৰাহক সজাগ হ'ব পাৰিব, আৰু এই সন্দৰ্ভত বেংক কৰ্তৃপক্ষক অৱগত কৰিলে লগে লগে তেনে গ্ৰাহকৰ ডেবিট কাৰ্ড লেনদেনৰ অনুপযোগী কৰি দিব পৰা যাব। সচৰাচৰ দেখা যায় দুষ্টচক্ৰ জালিয়াতিৰে কোনো একাউণ্টৰ পৰা ধন সৰকাই নিয়াৰ পূৰ্বে সেই একাউণ্টত কিমান ধন আছে সেয়া পৰীক্ষা কৰি চায়।
এতিয়াৰ পৰা কোনো অকৰ্তৃত্বশীল লোকে কোনো গ্ৰাহকৰ একাউণ্টত থকা ধনৰ পৰিমাণ জানিব বিচাৰিলে মেছেজ যাব। এছ বি আইয়ে টুইটৰ জৰিয়তে এই বিষয়ে জ্ঞাত কৰাৰ লগতে এ টি এম ব্যৱহাৰ সন্দৰ্ভত কেতবোৰ বিশেষ কথাও প্ৰকাশ কৰিছে। বন্ধুসকল, তাৰ পিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে আছু এ জে ৱাই চি পিক প্ৰতিবেদন দাখিল কৰিলে পৰামৰ্শদাতা কমিটিয়ে। অসম পৰামৰ্শদাতা সমিতিয়ে আছু এ জে ৱাই চি পিক পৰামৰ্শ প্ৰতিবেদন দাখিল কৰিলে। 45 পৃষ্ঠাজোৰা প্ৰতিবেদনত সন্নিৱিষ্ট আছে অসমৰ আৰ্থ সামাজিক ৰাজনৈতিক সমস্যাৰ সমাধান, নতুন ৰাজনৈতিক দল খুলিবলৈ দাখিল কৰিলে পৰামৰ্শ প্ৰতিবেদন। ডক্টৰ নগন শইকীয়াৰ নেতৃত্বত গঠন হৈছিল অসম পৰামৰ্শদাতা সমিতি। মহানগৰীৰ এখন হোটেলত অনুষ্ঠিত কাৰ্যসূচীত প্ৰদান কৰে প্ৰতিবেদন। শীঘ্ৰে গঠন হ'ব আছু এ জে ৱাই চি পিৰ আঞ্চলিক ৰাজনৈতিক দল। বসন্ত ডেকা আৰু ডক্টৰ কৃষ্ণগোপাল ভট্টাচাৰ্যই দাখিল কৰিছে প্ৰতিবেদন।